গল্প আৰু সাধুকথাৰ ৰে'লগাড়ী আকৌ আহিল এই ৰেলগাড়ীখন প্ৰতিদিনেই এটা নতুন ষ্টেচনত ৰ'ব আৰু এটা নতুন কাহিনীৰ লগতে বহুতো ন ন চৰিত্ৰৰ লগত পৰিচয় কৰোৱাব আহক আমি কাহিনীটো শুনো আৰু আনকো শুনাওঁ আজিৰ কাহিনীটোৰ নাম গৰু আৰু পোৱালী ৰীমাৰ ঘৰত এজনী গৰু আছে তাইৰ নাম কাজৰী কাজৰীৰ এটা পোৱালী আছে ৰীমায়ে তাৰ লগত বন্ধু পাতিলে এদিন ৰীমায়ে সুধিলে মা ইয়াক ঘাঁহনিত চৰাবলৈ উলিয়াই নিব পাৰিমনে মাকে ক'লে ই এতিয়া সৰু হৈ আছে এই সময়ত ই কেৱল মাকৰ গাখীৰহে খাব এদিন ৰীমাই পোৱালীটোক উলিয়াই নিলে পোৱালীটোক তাইৰ বন্ধু বান্ধৱীৰ লগত চিনাকি কৰাই দিলে ৰীমা আৰু তাইৰ লগৰবোৰে পোৱালিটোৰ লগত খেলিবলৈ ধৰিলে সন্ধিয়া হৈ আহিল কাজৰীয়ে কান্দিবলৈ ধৰিলে ৰীমা আৰু পোৱালীটোক নেদেখি সকলোৱে চিন্তাত পৰিল পোৱালিটো ভাগৰুৱা হৈ পৰিছিল তাৰ ভোক লাগিছিল সি হেমবে হেমবে কৰি চিঞৰিবলৈ ধৰিলে ৰীমাই তাক ঘৰলৈ আনিলে পোৱালিটোৱে দৌৰি মাকৰ ওচৰলৈ গ'ল আৰু গাখীৰ খাবলৈ ধৰিলে ৰীমাই ক'লে আজিৰ পৰা মই তোমাক বহু দেৰিলৈকে বাহিৰলৈ লৈ নাযাওঁ তোমাৰ ভোক লাগি যায় নহয়নে